বিগত কেইদিনমানৰ ভিতৰত মহানগৰীত ভয়ংকৰ হাৰত বৃদ্ধি পাইছে কৰোনা আক্ৰান্তৰ সংখ্যা কৰোনাৰ এই ভয়াৱহতাৰ বাবে শংকিত হৈ পৰিছে মহানগৰবাসী ফাঁচী বজাৰৰ মংগল চাহানী কৰোনা আক্ৰান্ত হোৱাৰ পাছতেই আতংকই বিৰাজ কৰিছিল মহানগৰীত মংগলৰ সংস্পৰ্শলৈ অহা আন কেইবাজনো লোকৰ দেহত পোৱা গৈছে কভিড 19 ইয়াৰ পাছতে ভয় শংকা বাঢ়িছে গুৱাহাটীবাসীৰ সেয়েহে এতিয়া নিজেই নিজৰ সুৰক্ষাৰ বাবে আগবাঢ়ি আহিছে মহানগৰবাসী মহানগৰীৰ বিভিন্ন ঠাইত নাগৰিকে নিজেই কৰিছে কণ্টেইনমেণ্ট জ'নৰ ব্যৱস্থা বাহিৰে বন্ধ কৰি দিয়া হৈছে কুমাৰপাৰাৰ মছজিদ উপপথ এই কৰোনাৰ এইবিলাকৰ হৈয়ে গৈছে ইফালে এইটো বাইপাছ হৈ যোৱাৰ কাৰণে ইয়াতে যিমান স্কুটাৰ মটৰচাইকেল ইফালেদি গৈ একেবাৰে আপুনি মেইন আদগাঁও ওলাব পাৰে পিনে আপোনাৰ এটি ৰোড ওলাব পাৰে কণ্টিনিউ আপুনি 24 hours মানে ৰাতি 12টালৈ স্কুটাৰ মটৰচাইকেল সেইকাৰণে বন্ধ কৰা হৈছে নিজে অৱৰুদ্ধ হৈছে বহু এপাৰ্টমেণ্টৰ আৱাসী বন্ধ মাছ খোৱাৰ বহুকেইটা এপাৰ্টমেণ্ট স্থানীয় ৰাইজৰ আলোচনা মৰ্মে অচিনাকি লোকক প্ৰৱেশ কৰিবলৈ দিয়া নাই এলেকাটোত আমাৰ চব বাহিৰা মানুহ অহা যোৱাটো বন্ধ কৰি দিছোঁ আমি নিজেও অলপ যিখিনি দৰকাৰী আমি ওলাই গৈছোঁ নাই কোনো ব্যক্তি কৰিব দিয়ে ফৰ্চিবল চিটিজেন আমিও সজাগ হৈছোঁ যাতে চবেই সজাগ হওক আৰু এইটো বহুত টাফ টাইম একেলগে মিলি বস্তুটোৰ লগত যুঁজিব লাগে সেয়াই আৰু বাঁহ বান্ধি দিয়া হৈছে ভৰলুৰ বহু উপপথত কৰোনাৰ ভয় খেদিছে সকলোকে কৰোনাৰ বাবে বিপৰ্যস্ত জনজীৱন কিন্তু তাৰ মাজতো কৰোনাৰ ভয় শংকাক বুঢ়া আঙুলি দেখুৱাই একাংশই চৰকাৰী নিৰ্দেশনা উলংঘা কৰিয়ে আছে তাৰ মাজতে আন একাংশই দেখুৱাইছে ব্যতিক্ৰমী সজাগতা ভিডিঅ' জাৰ্নেলিষ্ট আছিক আহমেদৰ সৈতে বিতুপন শইকীয়া ৰিপৰ্ট প্ৰাগ নিউজ